বীজ বিতৰণৰ নামত কৃষি বিভাগত কেলেংকাৰী হোৱাটো কোনো নতুন কথা নহয়। এইবাৰ কৃষকৰ বাবে অহা মাটি মাহৰ বীজৰ নামত কেলেংকাৰী। চালচাৰ এগ্ৰোক দিয়া হৈছিল এই দায়িত্ব, আৰু এই দায়িত্ব কেনেদৰে পালন কৰিলে এই প্ৰতিষ্ঠানটোৱে, চাওক এই প্ৰতিবেদন। ৰাজ্যৰ কৃষি বিভাগত এতিয়া চলিছে মহালুণ্ঠন। আর এই মহালুণ্ঠনের আড়ত আছে ত্রিমূর্তি। এই ত্রিমূর্তিয়ে মুখ্যমন্ত্রী কৃষিমন্ত্রীটিকো কেরেপ নকরে। বিশ্ব ব্যাংকৰ দ্বারা অনুদিত কোটি কোটি টকাত এতিয়া চকু হৈছে এই ত্রিমূর্তির। বিতর্কিত ঠিকাদার সানুয়ার, রিতেশ বাজাজ আর প্রণব ডেকারে গহি উঠা ত্রিমূর্তির লুণ্ঠনের কলা অধ্যায়ক লৈ এতিয়া দিশপুরের ভিতরে বাহিরে বিরাট চর্চা। উল্লেখযোগ্য যে অসমৰ কৃষকক মাটি মাহৰ বীজ যোগান ধৰাৰ নামত চৰম প্ৰতাৰণা কৰিছে এই ত্ৰিমূৰ্তিয়ে, কিয়নো কৃষি বিভাগে কৃষকৰ মাজত মাটি মাহৰ নটাকৈ প্ৰজাতি বিতৰণৰ নিৰ্দেশনা দিছিল। দুই নটা প্ৰজাতি কৰবাতেই থাকিল, হঠাৎ ইয়াৰ মাজত সোমাল URD4। আমি এতিয়ালৈকে আমি অকল যোৱা 27 মাৰ্চত আমি ব্ৰেকগ্ৰাউণ্ডটো পাইছোঁ। এইটো বেলগ্ৰামটো আমাৰ অলৰেডি ডিষ্ট্ৰিবিউচন কৰা আছে, আমাৰ ATM BTM সকলে ৰিচিভ কৰিছে, আৰু এইখিনি তেখেতসকলে যিখিনি বেনিফিচাৰি ছিলেকশ্যন কৰা হৈছে তেখেতসকলে সেইটো খেতিয়কৰ মাজত বেনিফিচাৰীৰ মাজত ঢুকাই দিয়া হৈছে। আমি এতিয়ালৈ গ্ৰীণ কাম পোৱা নাই। ৰহস্যজনকভাৱে চৰকাৰে এই URD4ৰ বাবে 7 কোটিতকৈও অধিক টকা মুকলি কৰি দিয়ে, আৰু এয়া হ'ল চৰকাৰী নিৰ্দেশনাৰ প্ৰতিলিপি। চৰকাৰী নিৰ্দেশ অনুসৰি চালাচাৰ এগ্ৰ' ছাৰ্ভিচত দিয়া হৈছিল মাটিমাহ বীজ যোগানৰ 7 কোটি টকীয়া ঠিকা। প্ৰশ্ন উঠিছে, 9টাকৈ প্ৰজাতিৰ তালিকাত নথকা স্বত্তেও কিয় URD4 বীজ যোগানৰ বাবে বাছনি কৰা হ'ল? একেদৰে ছিজনৰ সময়ত বীজ যোগান নধৰি অসময়ত বীজ যোগান কিয় ধৰা হ'ল? কিয়নো মাটিমাহৰ বীজ কাগজে কলমে যোগান ধৰা হ'ল ঠিকেই, কিন্তু কৃষকেহে নাপালে সুফল। মাটিমাহ সিঁচি কিমান লাভৱান হ'ম এইটো ক'ব নোৱাৰো, যদি বৰষুণ দিয়ে তেতিয়াহে এখন আৰু আমি আশাই বাদ দিছোঁ। লেটো হৈছে, সেই বীজ দিয়াতেও লেট হ'ল, আৰু বীজ দিয়া যদি আগতীয়াকৈ পালে হয় আগত বৰষুণ দিয়াৰ লগে লগে সিঁচিব পালে হয়। আশীষ ভূটানী আৰু আকাশদ্বীপৰ দৰে শীৰ্ষ আমোলা বিষয়াক অন্ধকাৰত ৰাখি মাটিমাহৰ যোগানৰ নামত কোটি কোটি টকা আত্মসাত কৰাৰ ফন্দি নেকি এয়া? প্ৰশ্ন উঠিছে, বীজ বিশেষজ্ঞ বুলজিৎ সিঙক কেনেকৈ মেনেজ কৰিলে ত্ৰিমূৰ্তিয়ে? ত্ৰিমূৰ্তিৰ মহালুণ্ঠনৰ এই ভয়ংকৰ তথ্য পায়ো কিয় মৌন হৈ আছে কৃষিমন্ত্ৰীকে ধৰি বিভাগটোৰ শীৰ্ষ আমোলা বিষয়াসকল? নিউজ ডেস্ক ৰিপৰ্ট, NB News। NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।